আবৃত্তি কৰিবলৈ লৈছোঁ নৱকান্ত বৰুৱাৰ ৰচিত কবিতা হে অৰণ্য হে মহানগৰ। হে অৰণ্য হে মহানগৰ, কাৰ্ফুৰ সময় হ'ল। সূৰ্য স্নাতা নগৰীৰ আচলৰ শেষ ৰশ্মিকণো শুহি ল'লে ৰাতিৰ আকাশে। নিস্তব্ধ মৰণ নামে নগৰীৰ ধমনীত কাৰো অনুভৱ, কাজিৰঙা দবকাৰ আৰণ্যক অপস্মাৰ, সৰীসৃপটোৰ মৃত্যু, সৰ্পিল জীৱন। পলাতক দৈনন্দিন নিয়ন উজ্জ্বল গধূলিৰ ৰঙা নীলা শ্বেতামুখ। হেনা মধুমালা আৰু অলকানন্দাৰ পথ আৰু উপপথ গলি আৰু এভিনিউ বুবা যন্ত্ৰণাত অন্ধকাৰ। পিছল মৃত্যুৰ সাপ ভৰি তলেদি যায়, পোহৰ পোহৰ ক'ত? টেটু চেপা ট্ৰেফিকৰ দূৰ স্পন্দনে, ভয় আৰু আশ্বাসৰ জটিল উৎকণ্ঠানে। অৰণ্যত চকু জ্বলে বাঘ আৰু মেচেকাই। জীয়ান জীয়াই থাকে, তথাপি জীয়াই থাকে। আৰু থাকে জীৱিকাৰ গলিৰ সাঁথৰ। অমৃতৰ পুত্ৰ আমি, মৃত্যু স্নাতা হে মহানগৰ।